মই নবজ দি এটা গুরুত্বপূর্ণ বিষয় লৈ আহিছো। বিষয়টো হৈছে যে সদনত এটা প্রশ্ন সোধা হৈছিল যে উচ্চ প্রাথমিক আৰু নিম্ন প্রাথমিকত কিমান পদ খালি হৈ আছে। শিক্ষামন্ত্রী মহোদয়ক যেহেতু এজন বিধায়কৰ দ্বাৰা প্রশ্ন সোধা হৈছিল আৰু ইতিমধ্যে শিক্ষামন্ত্রী মহোদয় জনাইছিল যে ইউপিত টোটেল পোষ্ট খালি হৈ আছে 329টা পদ আৰু এলপিত খালি হৈ আছে 1603টা পদ, টোটেল হ'ল 1932টা পদ। যিহেতু এতিয়া পদৰ সংখ্যা একেবাৰে নগণ্য, মাত্ৰ 1932টা পদ এলপি আৰু ইউপি মিলাই, গতিকে এই পদৰ যদি বিজ্ঞাপন দিয়ে তেতিয়াহ'লে বহুতেই চাকৰি লাভ নকৰে। যিসকলে তেতিয়া উত্তীৰ্ণ হৈ আছে তেওঁলোকে চাকৰি লাভ নকৰিম বুলি বহুতেই ইতিমধ্যে সন্দেহ প্ৰকাশ কৰিছে আৰু ইতিমধ্যে এই বিষয়টো ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে যে একেবাৰে কম পদ খালি হৈ আছে বুলি ইতিমধ্যে প্ৰচাৰ চলোৱা হৈছে। একাংশ তেৰোত্তীৰ্ণ প্ৰাৰ্থী আৰু অনুত্তীৰ্ণ প্ৰাৰ্থীসকলৰ ফালৰ পৰা ইতিমধ্যে প্ৰচাৰ চলোৱা হৈছে। গতিকে এই বিষয়টোক লৈ মই আলোচনা কৰিব বিচাৰিছোঁ। যিহেতু শিক্ষামন্ত্ৰী মহোদয়ে জনাইছে যে 21 মাৰ্চ 2022 চনলৈকেহে 1932টা পদ খালী হৈ আছে। তাৰ পিছত যিসমূহ পদ খালি হৈছে 2022 চনৰ 22 মাৰ্চৰ পৰা যিমানখিনি পদ খালি হৈছে সেই পদখিনি বৰ্তমানলৈকে ইয়াত উল্লেখ কৰা নাই, শিক্ষামন্ত্ৰী মহোদয়ে জনোৱা নাই সদনত। জনাইছে আগতে যিখিনি পদ খালী হৈছিলে 2022 চনৰ 21 মাৰ্চৰ আগত যিখিনি পদ খালি হৈছিলে সেইখিনি কথাহে কৈছে, তাৰ পিছত যিখিনি পদ খালি হৈছে উল্লেখ কৰা নাই। সেই পদখিনি ইতিমধ্যে বিচাৰিব, সেই আগৰ পদখিনি বিচাৰিছিলে আৰু সেই পদখিনি ইতিমধ্যে আপোনালোকক জনাইছিলে ক'ত ক'ত কিমান পদ খালী হৈছিলে ইতিমধ্যে সুধিছিলে। গতিকে এই যি 1932টা পদ খালী হৈছে এই 1932টা পদৰ ইতিমধ্যে বিজ্ঞাপন প্ৰকাশ হ'ব বুলি ইতিমধ্যে শিক্ষামন্ত্ৰী মহোদয়ে জনাইছে সদনত, মানে এইখিনিৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব অতি সোনকালে। কেতিয়া ব্যৱস্থা গ্ৰহণ কৰিব ইতিমধ্যে কোৱা নাই, তাৰিখ উল্লেখ কৰা নাই, কিন্তু সোনকালে এইখিনি পদ পূৰণৰ কথাটো ইতিমধ্যে চিন্তা চৰ্চা কৰিছে। গতিকে ইমান কম পদ যদিহে বিজ্ঞাপন প্ৰকাশ হয় তেতিয়াহ'লে বহুতেই চাকৰি লাভ নকৰে আৰু বহুতে হয়তো ভাবি লৈছে যে অসমতে নহ'ব কাৰণ পদৰ সংখ্যা একেবাৰে কম। মই আপোনাক জনাব বিচাৰিছোঁ যে 2022 চনৰ 22 মাৰ্চৰ পৰা এতিয়ালৈকে বৰ্তমানলৈকে বহু পদ যিহেতু খালী হৈ আছে, 10-12 হাজাৰ পদ খালী হৈ আছে, গতিকে সেই পদসমূহৰ বিজ্ঞাপন প্ৰকাশ হ'ব অতি সোনকালে, গতিকে অসমতে হোৱাটো নিশ্চিত। আৰু যদিহে ছেকেণ্ড ফেজ বিচাৰে এই সময়ছোৱাত তেতিয়াহ'লে কিন্তু সেই যিখিনি পদ খালী হৈ আছে একেবাৰে নগণ্য পদ, সেই পদখিনি হয়তো দিবলৈ চেষ্টা কৰিব পাৰে যদিহে বিচাৰে। কিন্তু যিহেতু মই কৈ আহিছোঁ যে যথেষ্ট সংখ্যক যদি পদৰ বিজ্ঞাপন প্ৰকাশ কৰে, মানে 10-12 হাজাৰ যদি পদৰ বিজ্ঞাপন প্ৰকাশ কৰে তেতিয়াহ'লে অসমতে হোৱাটো নিশ্চিত। এইকাৰণেই ক'ব বিচাৰিছোঁ যে যিহেতু আপোনাৰ জানেই যে অসম চৰকাৰে কোনো ধৰণৰ টেট নপতাকে নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন নকৰে, ইমান হাজাৰ হাজাৰ পদৰ নিযুক্তি নিদিয়ে, কেতিয়াও কম পদ দিয়ে। যিখিনি ধৰক এতিয়া আগতে যিসমূহ ইতিমধ্যে বিজ্ঞাপন প্ৰকাশ হৈছিলে 2-3টা ফেজত দিছিলে, 2019 চনত যিসকলে উত্তীৰ্ণ হৈছে তেওঁলোকে 2টা ফেজ হ'লেও দিবলৈ পাইছে, কিন্তু ছেকেণ্ড ফেজত একেবাৰে পদৰ সংখ্যা কম আছিলে। তেনেকৈ দিয়ে, বেছি পদৰ বিজ্ঞাপন প্ৰকাশ নকৰে, কম কম পদৰ বিজ্ঞাপন প্ৰকাশ কৰে। এতিয়া যিসমূহ নিযুক্তি হ'ব সৰু সংখ্যক পদৰ নিযুক্তি হ'ব, কম কম নিযুক্তি হ'লে জানিব যে যদি ছেকেণ্ড ফেজ বিচাৰে 2টা পৰ্যায়ৰ নিযুক্তি বিচাৰে তেতিয়াহ'লে সেই কম পদৰ বিজ্ঞাপনে পোৱা হ'ব। এতিয়া প্ৰশ্ন হ'ল যে আপোনালোকে ছেকেণ্ড ফেজ বিচাৰিবনে নাই, কাৰণ যদিহে 1932টা পদৰ বিজ্ঞাপন পোৱা হয় তেতিয়াহ'লে আপোনালোকে বহুতেই চাকৰি লাভ নকৰিব। গতিকে এইখিনি পদৰ বিজ্ঞাপন প্ৰায় চাব আপোনালোকে, তাত এছ টি হিলছৰ পদ যথেষ্ট থাকিব, গতিকে খুব কম কম পদ থাকিব আৰু এইখিনি পদত আপোনালোকে কম নম্বৰ ৰখাখিনি একেবাৰে লাভ নকৰে চাকৰি। যিখিনিয়ে ইতিমধ্যে ছেকেণ্ড ফেজত লাগি আছে তেওঁলোকে বহুতেই চাকৰি লাভ নকৰে, কাৰণ যিবিলাকে লাগি থকা নাই তেওঁলোকে হয়তো চাকৰি লাভ কৰিব, কাৰণ তেওঁলোকৰ মাৰ্কছৰ সংখ্যা যথেষ্ট বেছি আছে। যিবিলাকে ধৰক এতিয়া পুনৰ টেটৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, তেওঁলোকে টেট পাছ কৰিছে যদি তেওঁলোকৰ মাৰ্কছ আছে যদিও টেটৰ প্ৰিপেৰেশ্যন কৰি আছে একাংশই, কিন্তু কিছুমানেহে লাগি আছে। যিবিলাকৰ একেবাৰে মাৰ্কছ নগণ্য তেওঁলোকেহে লাগি আছে যে ছেকেণ্ড ফেজ লাগে, অসম টেট পাতিব নালাগে। অসম টেট নপতাকে সৰহ সংখ্যক পদৰ বিজ্ঞাপন কেতিয়া প্ৰকাশ নকৰে, কম কম পদৰ বিজ্ঞাপন প্ৰকাশ কৰিব। আৰু ইতিমধ্যে মই এটা খবৰ লাভ কৰিছোঁ যে যিসকলে ছেকেণ্ড ফেজ বিচাৰি গৈছিলে শিক্ষামন্ত্ৰী মহোদয়ক লগ কৰিছিলে, মুখ্যমন্ত্ৰী মহোদয়ক লগ কৰিছিলে, তেওঁলোকক জনোৱা নাছিলে যে ছেকেণ্ড ফেজ দিব বুলি, কিন্তু চিন্তা চৰ্চা কৰিম বুলিহে কৈছিলে যে পদৰ হয়তো বিজ্ঞাপন প্ৰকাশ হ'ব বা এটা পৰ্যায়ৰ বিজ্ঞাপন আমি প্ৰকাশ কৰিম, কোনটো পৰ্যায়ৰ বিজ্ঞাপন প্ৰকাশ কৰিব, কাৰ কাৰণে কৰিব সেই সম্পৰ্কে স্পষ্টকৈ কৈ দিয়া নাছিলে। গতিকে এই সন্দৰ্ভত মই যিহেতু আগৰ ভিডিঅ'ত কৈছোঁ, গতিকে পুনৰবাৰ ক'ব বিচাৰিছোঁ যে ছেকেণ্ড ফেজৰ সন্দৰ্ভত যদিহে আপোনালোকে পুনৰবাৰ শিক্ষামন্ত্ৰী মহোদয় সোধে তেতিয়াহ'লে কিন্তু এই পদৰ বিজ্ঞাপনৰ কথা ক'ব। কিন্তু এতিয়া যিহেতু আপোনালোকে জানে যে 1932টা পদৰ বিজ্ঞাপন হয়তো আপোনালোকৰ কাৰণে দিব পাৰে, যদিহে আপোনালোকে বিচাৰে
আপোনালোকে এটা বিচাৰে নিবিচাৰে সেইটো আপোনালোকৰ কথা। ছেকেণ্ড ফেজ হয়তো এইটোৱেই হ'ব, কিন্তু সৰহসংখ্যক পদৰ বিজ্ঞাপন হোৱাক নকৰে। গতিকে অসম টেটৰ কাৰণে যিসকলে ইদিন প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে প্ৰিপেৰেশ্যন কৰি থাকক। যথেষ্ট সংখ্যক পদ যিহেতু খালী হৈ আছে 2022 চনত, যথেষ্ট পদ খালী হৈছে। আৰু লগতে মই ক'ব বিচাৰিছোঁ যে এই যে 1932টা পদ খালী হৈ আছে, এই পদ ইমান কম কিয় হ'ল? কাৰণ যিহেতু আপোনাৰ জানেই যে একত্ৰীকৰণ প্ৰক্ৰিয়াটো যে চলি আছে, বিদ্যালয় একত্ৰীকৰণ প্ৰক্ৰিয়াটো, আৰু লগতে শিক্ষকৰ মেচুৱেল ট্ৰেঞ্চফাৰখিনি আছেই, আৰু শিক্ষক বদলিকৰণৰ প্ৰক্ৰিয়াটো যিটো চলি আছে, একক বদলিকৰণ হ'ব পাৰে, এনেকৈয়ে পদসমূহ পূৰণ কৰি আছে শিক্ষা বিভাগে। সেইকাৰণেই অলপ পদৰ সংখ্যা কমি গৈছে। মানে য'ত য'ত ধৰক এতিয়া 3জন শিক্ষক লাগে তাত হয়তো 1জন শিক্ষক দিছে, এনেকৈ অলপ কমাইছে, মানে মিলাই মিলি কৈছে, ক'ৰবাত 7জন হৈ থাকিব পাৰে, তাৰপৰা লৈ গৈছে 2জন বা 1জন, তেনেকুৱা ধৰণৰ হৈছে। গতিকে সেইকাৰণে পদৰ সংখ্যাটো কি কৈছে অলপ কমিব পাৰে। আৰু যিহেতু আপোনাৰ জানেই যে বহু স্কুল এতিয়া বন্ধ কৰি দিয়া হৈছে, হাজাৰ হাজাৰ স্কুল বন্ধ হৈছে, মানে গতিকে পদৰ সংখ্যাটো কমিব পাৰে, কিন্তু একেবাৰে কমি নাযায়, 10-12 হাজাৰ ভিতৰত থাকিব। যিসমূহ পদ ইতিমধ্যে খালী হৈ আছে সেই পদসমূহৰ বিজ্ঞাপন অতি সোনকালে প্ৰকাশ কৰিব শিক্ষামন্ত্ৰী মহোদয়ে যিহেতু আপোনালোকক জনাব এই সম্পৰ্কত। কাৰণ 2022 চনৰ 22 মাৰ্চৰ পৰা বৰ্তমানলৈকে বহু পদ খালী হৈছে। আৰু মই লগতে জনাব বিচাৰিছোঁ যে 2021 চনৰ যি 9635টা পদৰ যি বিজ্ঞাপন প্ৰকাশ হৈছিলে, সেই পদসমূহ 2022 চনৰ হয়। 2022 চনৰ এডভাৰ্টাইজমেণ্ট মতে সেইখিনি পদ হৈছিলে প্ৰায় 9635টা পদ হৈছিলে। গতিকে সেই 9635টা পদত ইতিমধ্যে নিযুক্তি দিয়া হ'ল, সেইখিনি 2022-20 চনৰ আছিলে। 2021 চনত খুব কম পদ ওলালে, মাত্ৰ 1932টা পদ ওলাইছে। গতিকে 2022 চনত যথেষ্ট পদ খালী হ'ব। যিহেতু আপোনালোকে জানে যে 1,00,000 নিযুক্তি প্ৰক্ৰিয়া যিহেতু সম্পন্ন কৰিব 2022 চনৰ পৰা 23 চনৰ ভিতৰত, গতিকে 1,00,000 নিযুক্তিত শিক্ষা বিভাগত যথেষ্ট পদ খালী হৈ আছে। গতিকে উচ্চ প্ৰাথমিক হওক, নিম্ন প্ৰাথমিক হওক, যথেষ্ট পদ খালী হৈ আছে। আৰু লগতে হাই স্কুল, হাই ছেকেণ্ডেৰীও যথেষ্ট পদ খালী হৈ আছে। গতিকে গোটেইকেইটা তেতিয়াই যিটো হোৱাৰ সম্ভাৱনা আছে 2023 চনৰ ভিতৰত। গতিকে যিসকলে ইতিমধ্যে এতিয়াও ডি এল এড কৰা নাই বা বি এড কৰা, তেওঁলোকে বি এড কৰি থাকক, এডমিশ্যনটো ল'ব পাৰিলেই হ'ল। আপোনালোকে এডমিশ্যনটো ল'লেই আপোনালোকে পৰীক্ষাত বহিব পাৰিব। আপুনি 2 বছৰৰ ভিতৰত কমপ্লিট কৰিলেই আপোনাৰ হৈ যাব। কাৰণ বহুতে ইতিমধ্যে টেটত উত্তীৰ্ণ হৈ আছে কিন্তু চাকৰি পোৱা নাছিলে, তেওঁলোকৰ ডি এল এড কমপ্লিট হোৱা নাছিলে, বি এড কমপ্লিট হোৱা নাছিলে। কিন্তু 2022 চনত যিসকল নিযুক্তি লাভ কৰিছে তাৰে কিছুসংখ্যক প্ৰাৰ্থীয়ে আগতে টেটত উত্তীৰ্ণ হৈছিলে, তেওঁলোকে চাকৰি পোৱা নাছিলে, কাৰণ তেওঁলোকে ডি এল এড বা বি এড কমপ্লিট কৰা নাছিলে, কিন্তু তেওঁলোকে এইবাৰ কমপ্লিট কৰি চাকৰি লাভ কৰিছে। গতিকে আপোনালোকে ডি এল এড বা বি এডলৈ এডমিশ্যনটো লৈ থওক, কাৰণ এডমিশ্যনটো ল'লে আপুনি টেটটো দিবলৈ সুবিধাটো পাব। তাত যিহেতু আপোনালোকে জনাইছে যে মাত্ৰ এডমিশ্যন ৰিচিপ্টটো হ'লেই হৈ যায়, আপোনালোকে এডমিশ্যন ৰিচিপ্টটো লোৱাৰ পিছতে আপোনালোকে টেটত বহিব পাৰিব, কাৰণ সেই সুবিধাটো কৰি দিব। যিসকল ধৰক এতিয়া টেটত বহিম বুলি ভাবিছে তেওঁলোকে এডমিশ্যনটো লৈ থওক, তেওঁলোকে সুবিধা এটা পাব, টেট পৰীক্ষা দিবলৈ সুবিধা হ'ব। হাইস্কুলতে হওক, তেওঁলোকে যদি বি এড কৰি থয় তেতিয়াহ'লে তেওঁলোকে এটা সুযোগ লাভ কৰিব টেটত বহিবৰ কাৰণে, যদিহে তেওঁলোকে এডমিশ্যন নলয় তেতিয়াহ'লে সেইখিনি নোৱাৰিব। সেই কথাটো মই আগতেও কৈ আহিছোঁ আপোনালোকক। গতিকে এইখিনিয়ে আছিলে আজিৰ ভিডিঅ'টো মোৰ ক'বলগীয়া। আশা কৰিছোঁ ভিডিঅ'টো যদি চাই ভাল পালে নিশ্চয় লাইক এটা কৰিব, কমেণ্ট কৰিব, আৰু ভিডিঅ' যেন পৰে শ্বেয়াৰ কৰিব।